80 বছৰ বয়সীয়া এজন দুৰন্ত তৰুণ। এঘণ্টা দৌৰি 10,000 মিটাৰ সম্পূৰ্ণ কৰিলে প্ৰবীণ ক্ৰীড়াবিদ বীৰেণ মেধিয়ে। খেলপথাৰতেই ৰাজহুৱাভাৱে উদযাপন কৰিলে উপজা দিন। অবিশ্বাস্য যেন লাগিলেও এই কথা সত্য, দৰঙৰ প্ৰবীণ ক্ৰীড়াবিদ বীৰেণ মেধিয়ে 80 বছৰ বয়সতো একেৰাহে এঘণ্টা দৌৰি সম্পূৰ্ণ কৰিলে 10,000 মিটাৰ। নিজৰ জন্মদিনৰ দিনা এই কৃতিত্ব দেখুৱালে প্ৰবীণ ক্ৰীড়াবিদগৰাকীয়ে। গুৱাহাটীৰ ডনবস্কো হাইস্কুলত পঢ়াৰ দিনৰে পৰা ক্ৰীড়া জগতত প্ৰৱেশ কৰি দৌৰ আৰু ফুটবলত কৃতিত্ব অৰ্জন কৰিছিল বীৰেণ মেধিয়ে। 1965 চনৰ পৰা সকলো খেল এৰি কেৱল দৌৰাত মনোনিৱেশ কৰে। সেই সূত্ৰে প্ৰবীণ ক্ৰীড়াটো ভাৰতক প্ৰতিনিধিত্ব কৰি গৈছিল মালয়েছিয়ালৈ। তেওঁবাৰে এনেদৰেই খেলপথাৰতেই প্ৰবীণ খেলুৱৈগৰাকীৰ উপজা দিন ৰাজহুৱাভাৱে উদযাপন কৰা হয়। সেই ইনস্পিৰেশ্যনটো মই মোৰ দেউতা মোৰ মাৰ পৰা পাইছোঁ। দেউতাই অৱশ্যে মোক খেলৰ প্ৰতি খুব গালি পাৰিছিল। গালি পৰাৰ পিছতো মোৰ মায়ে খুব এনকাৰেজ কৰিছিল। মায়ে মোক ৰাতি মোৰ বিচনাত বহি মায়ে যেতিয়া মালিচ কৰি খুব দুখ লাগিছিল। মায়ে মোক খুব মৰম কৰিছিল। নিজৰ শৰীৰটো যদি ভাল ভালদৰে ৰাখি যদি কৰ্মক্ষেত্ৰত আগুৱাই যাব পাৰে, তেতিয়াহে এজন সৎ পুৰুষ হৈ এই কৰ্মত অতিবাহিত কৰিব পাৰিব। উল্লেখ্য যে নিজ হাতে ইকৰা খাগৰি পিৰিনা কাটি এইগৰাকী প্ৰবীণ খেলুৱৈয়ে নিৰ্মাণ কৰিছিল এইখন মঙলদৈ ষ্টেডিয়াম। আৰু আজি এই ষ্টেডিয়ামখনতেই ৰাজহুৱাভাৱে সকলোৱে উদযাপন কৰিলে প্ৰবীণ খেলুৱৈগৰাকীৰ জন্মদিন। কেমেৰা পাৰ্চন ধৰ্মৰ সৈতে দৰঙৰ পৰা হেমন্ত কুমাৰ বৰুৱা, নিউজ লাইভ।